নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আৰু আপোনালোকক এই ফাৰ্মখনৰ ভিডিঅ' মই দিছিলোঁ এক মাহৰ আগত আপোনালোকক গাহৰি পোৱালি অনা এই পোৱালিখিনি অনা এক মাহৰ আগত মই এটা ভিডিঅ' দিছিলোঁ আৰু সেই ভিডিঅ'টো সকলোৱে চাইছে সকলো দৰ্শকে মৰম দিছিলে আৰু সেই গাহৰি পোৱালিখিনি কিমান ডাঙৰ হ'ল কি হ'ল সকলোখিনি দেখুৱাবলৈ আজি আকৌ মই আহি গ'লোঁ এই ফাৰ্মখনলৈ গতিকে আপোনালোকে ভিডিঅ'টো প্ৰথম পৰা শেষলৈকে চাই থাকিব স্কিপ নকৰাকৈ আৰু তেতিয়াহ'লে এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ বলক চাওক এই মই কৈছিলোঁ যে এই ফাৰ্মখনত আগতো কৈছিলোঁ আপোনালোকক যে এই ফাৰ্মখনত দানা বনোৱাৰ প্ৰচেছ যিটো আছে দানা কেনেকৈ বনাই খুৱায় সেই বিষয়টো আজি আপোনালোকক আকৌ এবাৰ মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু এইটো সম্পূৰ্ণকৈ নতুনকৈ বনাই লোৱা এটা ঘৰ আৰু এই ঘৰটোতে ধুনীয়াকৈ এনেকুৱা ধৰণে দানা বনাই একচুৱেলি এটা চিলভাৰ ডাঙৰ কণ্টেইনাৰ হয় এইটো ৰিং বল হয় এই ৰিং বলটোতে দানা বনাই এখেতলোকে খুৱাই থাকে আৰু দানাৰ লগত কি দিয়ে সেই বিষয়ে আজি অকণমান আপোনালোকে চাই লওক দানাত কচু আছে ভাত আছে লগত আলু আছে আৰু আলু মানে ধৰি লওক আপোনালোকে যি দোকানত বেয়া হোৱা আলু যিবিলাক থাকে বেয়া আলু মানে অলপ বেয়া 50% বেয়া হৈ যোৱা আলু যিবিলাক থাকে সেইবিলাক দানাৰ লগত ধুনীয়াকৈ সিজাই দিয়া হয় আৰু সেই দানাখিনিকে এই গাহৰিখিনিক খুৱাই থকা হৈছে আৰু তাৰ লগতে অলপমান গডৰেজৰ গ্ৰোৱাৰ দানা আছে গাহৰি যিটো কমাৰ্চিয়েল ফিড আছে সেইটো খুৱাই থকা হৈছে গাহৰি শুকান দানা ৰাতিপুৱা এক টাইম দিয়া হয় শুকান দানা আৰু এক টাইম দিয়া হয় 2 টাইম দিয়া হয় দানা সিজাই দিয়া দানা 2 টাইম দিয়া হয় আৰু গাহৰিকেইটাৰ ইণ্টাৰেষ্টিং কথা দুটা ইয়াত খাচী গাহৰি আছিলে খাচী কৰা গাহৰি অনা হৈছিল আপোনালোকক প্ৰথমতেই কৈছিলোঁ যে 8,000 টকাকৈ অনা হৈছিলে আৰু তেতিয়া বহুতেই কমেণ্ট কৰিছিলে যে ইমান দামত গাহৰিকেইটা কিয় অনা হৈছে আৰু তেতিয়া মই বহুতখিনিক ৰিপ্লাই দিছোঁ অৱশ্যে কৈ দিয়া হৈছে কিহৰ কাৰণে ইমান দাম হৈছিলে গাহৰিকেইটা কিহৰ কাৰণে ইমান দামত গাহৰিকেইটা কিনি অনা হৈছিলে আৰু মেইন কথাটো এতিয়া আপোনালোকে চালে নিজে ধৰিব পাৰিব যে গাহৰিকেইটা কিহৰ কাৰণে ইমান দামত কিনি অনা হৈছিলে আৰু গাহৰিকেইটা আনোতে ৱেইট আছিলে প্ৰায় 30 to 31 2 কেজি 30 কেজিৰ ভিতৰতো হ'ব পাৰে এইটো একজেক্ট জুখি চোৱা নাই কিন্তু গাহৰিকেইটাৰ চাইজ লৈ পেলাই অনুমান কৰিছিলোঁ 30 কেজিৰ ভিতৰত গাহৰিকেইটাৰ ৱেইট আছিলে আৰু এতিয়া গাহৰিকেইটাৰ ৱেইট চালে আপোনালোকে আচৰিত হৈ যাব আৰু এতিয়া যিকেইটা গাহৰি হৈছে এই গাহৰিকেইটাৰ ৱেইট বৰ্তমান 50 কেজি পাৰ গাহৰি এটা খাচী গাহৰিত 50 কেজি ৱেইট এক মাহত গেইন কৰিছে আৰু এতিয়া আপোনালোকে চাওক এক মাহত 50 কেজি ওজনৰ এটা গাহৰি বনাবলৈ আপোনালোকে কি খুৱাইছে কি কৰিছে সকলোখিনি আপোনালোকে এই গাহৰিখনৰ মোৰ এই ভিডিঅ'টোৰ পৰা আপোনালোকে অনুমান কৰি ল'ব পাৰিব আৰু আপোনালোকে দেখিছে যে মই কৈয়ে আছোঁ আপোনালোকক যে সিজোৱা দানা খুৱাই গাহৰিবিলাক কেনেকৈ কিমান ধুনীয়াকৈ পালন কৰা হৈছে আৰু গাহৰি পালকজনেও যথেষ্টখিনি কষ্ট কৰিছে আৰু কষ্ট কৰাৰ ফল তেখেতে খুব সোনকালে পাই যাব সেইটো বিশ্বাস আছে আৰু বাকী তাৰ লগতে যিখিনি গাহৰি অনা হৈছিলে বাকী ধৰি লওক মাইকী গাহৰি আছিলে বা আৰু তেনেকৈ ব্ৰিডৰ কাৰণে গাহৰি অনা হৈছে ঘাইৰ কাৰণে গাহৰি আনি থোৱা হৈছে পেঠা গাহৰি আছে দুটামান সেইকেইটাৰ গ্ৰ'থটো বৰ ধুনীয়া হৈছে কিন্তু যিকেইটা খাচী আটাইতকৈ ভাল গ্ৰ' কৰিছে খাচী গাহৰিকেইটা অনা হৈছে আপোনালোকক আকৌ এবাৰ কৈ দিছোঁ মই 8,000 টকাকৈ পোৱালিৰ দাম দি কিনি অনা হৈছিলে আৰু অলৰেডি যিখন ফাৰ্মৰ পৰা অনা হৈছে সেই ফাৰ্মখনতে ইহঁতক খাচী কৰা হৈছিলে আৰু খাচী কৰাৰ পাছত ইহঁতক অনাৰ পাছত ধুনীয়াকৈ আপোনালোকে এতিয়া নিজে চালেই গম পাব যে এই গাহৰিকেইটা কিমান ধুনীয়া এটা ৱেইট গেইন কৰিছে বা গ্ৰ' হৈছে আৰু গাহৰিবিলাকৰ ক্ষেত্ৰত চাবলৈ গ'লে বহুতে কয় যে কমাৰ্চিয়েল দানা খুৱাব লাগে বহুতে কয় সিজোৱা দানা খুৱাব লাগে কিন্তু আপোনালোকে নিজেই এই ফাৰ্মখনৰ পৰা আপোনালোকে অনুমান কৰি চাওক যে কোনটো দানা খোৱাৰ বাবে কি দানা খোৱাৰ বাবে গাহৰিখিনি ইমান ধুনীয়া হ'বলৈ গৈ আছে আৰু গতিকে লৈ ভাবিলোঁ আজি আপোনালোকক এক মাহৰ পাছত আকৌ এটা ভিডিঅ' আপোনালোকক বনাই মই ধুনীয়াকৈ দিওঁ আৰু গাহৰিখিনি কিমানখিনি গেইন কৰিছে ৱেইট গেইন কৰিছে বা কিমানখিনি গাহৰিখিনি গ্ৰ' হৈছে সেই বিষয়ে আপোনালোকে চাই অকণমান ধুনীয়াকৈ অনুমান কৰিব পাৰিব যে গাহৰি ফাৰ্ম এখন কৰিবলৈ গ'লে আপোনালোকে কিমান দিনত গাহৰিবিলাক কিমান গ্ৰ' কৰিব কিমান দিনত গাহৰি ৱেইট কিমান হ'ব বা কি দানা খুৱাব লাগিব সেই বিষয়ে আপোনালোকে ধুনীয়াকৈ এই ফাৰ্মখনৰ পৰা আপোনালোকে চাই ল'ব পাৰে আৰু মই ভিডিঅ'বিলাক বনাই আছোঁ এইটো কাৰণেই যাতে নতুন যিবিলাক গাহৰি পালক আছে গাহৰি পালকখিনিও এনেকুৱা ধৰণে এই ভিডিঅ'বিলাক চাই তেখেতলোকেও গম পাব যে গাহৰিবিলাকৰ একজেক্টলি কি খোৱা হৈছে আৰু কেনেকুৱা কি টাইপত ৰখা হৈছে গাহৰিখিনি আৰু এইখিনি গাহৰি আপোনালোকে দেখিছে 10টা গাহৰি আছে ফাৰ্মখনত এই 10টা গাহৰিক বৰ্তমান পানী দি থকা হৈছে কাৰণ অলপ সময় আগত কমাৰ্চিয়েল ফিড যিটো শুকান দানাটো খোৱা হৈছিলে গতিকে কমাৰ্চিয়েল ফিডটো খোৱাৰ পাছত খুব পানী খায় গতিকে খুব বেছি পৰিমাণে পানী দি থকা হৈছিলে আৰু আপোনালোকেও এইটো কৰিব আৰু ভাবিলোঁ আজি আপোনালোকক ভিডিঅ'টোৰ জৰিয়তে অকণমান দেখুৱাই দিওঁ তো ভিডিঅ'টো চাই
আপোনালোকে কেনেকুৱা পালে জনাব। আৰু 1 মাহৰ আগত যিহেতু মই দেখুৱাইছিলোঁ, আকৌ 1 মাহৰ পাছত একেখিনি গাহৰি আকৌ আপোনালোকক দেখুৱাইছোঁ। আৰু ৱেইটৰ ক্ষেত্ৰত আপোনালোকক কৈ দিছোঁ যে কিমানখিনি গেইন কৰিছে ৱেইটটো। গতিকে ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব। আৰু মোৰ চেনেলত বহুতখিনি নতুন দৰ্শক আহে আৰু দৰ্শকসকলৰ প্ৰায়বিলাকে ছাবস্ক্ৰাইব নকৰাকৈ গুচি যায়। আজি মই আকৌ পুনৰবাৰ কৈছোঁ, আপোনালোকে অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি যাব, কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব আৰু ভিডিঅ'টো লাইক শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব। তো লগ পাম এটা নতুন ভিডিঅ'ৰ লগত। ধন্যবাদ।